মই মনমি চেম মনমি কিটচেন এণ্ড ব্লগছৰ আন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ মাতটো শুনি গম পাইছে চাগে বহুত দিনৰ পৰা চৰ্দি জ্বৰ কাহ চলি আছে সেইকাৰণেও ভিডিঅ' দিয়াত দেৰি হৈছে আজি হ'ল দেওবাৰ আৰু এজ ইউজুৱেল মই ৰাতিপুৱা অকণমান ফুলত লাগিছোঁ ককাইতী এজনক মাতি লৈছোঁ সহায়ৰ বাবে আৰু দেখিছেনে নলিনা এজোপা মোৰ অৱস্থাটো একদম টাব ফালি দিলে বহুত দিন আচলতে ৰিপৰ্টিং কৰা হোৱা নাই আৰু ককাইটিয়েই সলাই দিব কাটাৰ দি মই কাটি দিবলৈ দিম কিন্তু মই জোখটো দি লওঁ কিমানখিনি শিপা কাটিব লাগিব কি নাই সেইকাৰণে টাবটোৰ পৰা মই এৰুৱাই দিছোঁ ককাইটিয়ে দাঙি আনি ওচৰলৈ দি দিলে আৰু মই যিহেতু তলত বহি কৰিব নোৱাৰোঁ চকী এখনত বহি লৈছোঁ আৰু এই ওপৰৰ যে এক্সট্ৰা শিপাখিনি সেইখিনি কাটিব লাগিব প্ৰথমতে মই মাটিৰ পৰা অলপমান এৰুৱাই দিছোঁ কাঠৰ দি পেলাই কাটি নতুন টাব এটাত ৰুই দিম অৱশ্যে এতিয়া জোখৰ টান নাইকিয়াই হৈ গ'ল এইটো নলিনা এজোপাৰ গুৰিটো ইমানেই শকত হৈছে নহয় টাব আকৌ কিনিব লাগিব আগৰ ছাইজৰ টাব এটা আছে তাতে মাটি চাটি ঠিক কৰিছে ককাইটিয়ে মই জোখটো দি দিলোঁ ৰুই দিব আৰু আৰু বেঙুনভেলিয়াখিনিও এয়া বন চন গজিছে এতিয়া ফুলো ফুলিছে এইটো দুই নম্বৰবাৰ ফুল ফুলিছে আগৰখিনি ফুলি সৰিলে আকৌ নতুনকৈ কলিয়াইছে আৰু এইজোপা ঘণ্টা জপা বুলি কয় আমি ঘণ্টা জবাই কওঁ জবাৰে এটা মানে জাত ওপৰৰ পাতখিনিত পোক ধৰিছে মেটুৰা মেটুৰ হৈ গৈছে নুৰ খাই গৈছে সেইকাৰণে ওপৰৰ ডালখিনি মই কাটি দিছোঁ আৰু বিশেষ কলম নিদিওঁ ইমান ধুনীয়াকৈ ফুলি আছে ওচৰ চুবুৰীয়াই সকলোৱে মানে ৰাস্তাৰ ফালৰ পৰা পূজালৈ নিয়ে সেইকাৰণে ৰাস্তাৰ ফালৰো মোজোৰা পাতখিনিহে মই কাটি দিম এতিয়া ফুলি আছে সেইকাৰণে আৰু বিশেষ কাটিং নকৰোঁ পাকচু এজোপা সঁচৰ বাবে থৈছিলোঁ গুটিখিনি বুঢ়া হ'ল গুটিখিনিতো মই প্ৰত্যেকবাৰেই ৰাখোঁ আপোনালোকে জানেই লেটু চৰো গুটি ৰাখোঁ লেটু চৰ গুটি হোৱা নাই এতিয়াও আৰু এইখিনি মই পুৰঠ হ'ল কাৰণে কাটি দিছোঁ আৰু এইজোপা উঘালি দিলোঁ আৰু এইখিনি শুকুৱাই মই অহা পাছলৈ ৰাখিম আৰু ককাইটোৱে এয়া ৰুই দিলে ধুনীয়াকৈ নোৱাৰি মাতটো নিচিনা একদম বহি আছে মানে কেইবাদিনো দুই তিনিদিনমান পানী লগাই অকণ অকণ জ্বৰ হ'ল জ্বৰটো বেছি নহয় কিন্তু ৰাতি ৰাতি ইমানেই কাহ শুই দিলেই কাহ হয় ডিঙিটো শুইশুৰে শুই ফুৰে আৰু এতিয়া ইমান বতাহ মাৰি আছে যে বতাহটো লাগি কাটো ভালেই নোহোৱা হ'ল গা পা ধুই মই স্কুললৈ যাবলৈ ওলাইছোঁ কালি দেওবাৰে যে এইখন চাফা চিকুণ কৰিলোঁ তাৰপিছত বাৰু ভিডিঅ' কৰাই নহ'লে ভাত পানী খাই ইমান শুই ৰোগীহঁতৰ ঘৰলৈ গ'লোঁ মানে ভণ্টিঘৰ ওচৰতে যে ল'ৰা ভণ্টিঘৰৰ ওচৰতে যে ল'ৰাটোৱে পৰীক্ষা দিছে হায়াৰ ছেকেণ্ডেৰী অথৰ বয়ে তাৰো খবৰ কৰিলোঁ আৰু সৰুতো এনুৱেল এক্সাম ষ্টাৰ্ট হ'ল এনে খবৰ এটা কৰি আহিলোঁ দেখিছেনে দৰ্জা ধাম ধুম চাউণ্ড দিছে মানে বতাহ ইমানেই বতাহ বাৰু যি কি নহওক ৰাতিপুৱা হ'লহে আমাৰ তাতে ফিল্ডখনত সৰু ল'ৰা ছোৱালীবোৰে খেলিবলৈ আৰম্ভ কৰিলে মানে চাদিলি ফুৰি আছে নেকি সেয়া পঢ়ি শুনি খেলিছে আৰু বাৰু যি কি নহওক এতিয়া মানে কি হ'ল মই মোৰ ব্ৰেকফাষ্টটো বনাওঁ মোলৈ আৰু অন্তৰিশলৈ বনাম এওঁতো ৰুটি খাব পিছত বাইদেৱে বনাই দিব গতিকে প্ৰতাপ পথ কালিয়ে পাচলি চাচলি অকণমান কাটি থৈছিলোঁ আৰু শুই উঠিয়ে মই চয়াচাং অলপ আৰু ডাল দিয়া অকণমান তিয়াই থৈছিলোঁ গতিকে ওৱান পথ এটা মিল বনাম পটককৈ হ'ব হোৱাকৈ কাৰণ ৰাতিপুৱা মোৰ এক্সাৰচাইজখিনিও থাকে নহয় বহুতেই দিগদাৰ হয় দেৰি হৈ যায় গতিকে যি টিফিন চিফিন নিনো এনেই ফল মূল দিম আৰু গতিকে খোৱাটো বনাই ময়ো খাই যাওঁ অন্তৰি হ'লেও অকণমান থৈ যাওঁ এইখিনি চয়াচাং চাওক তিয়াই থৈছিলোঁ মই শুই উঠিয়াই আৰু ডাল দিয়া অলপ তিয়াই থৈছিলোঁ প্ৰথমতে চয়াং চাংখিনি মই চেপি লৈছোঁ ইয়াতে অকণমান মচলা চচলা সানি ল'ম তেতিয়া টেষ্টি হ'ব ঠাইৰড থাকিলে আচলতে এভইড কৰিব লাগে কিন্তু কেতিয়াবা খাওঁ একেবাৰে বস্তু মই এৰিও নিদিওঁ বহুত দিনৰ মূৰত খাওঁ এইটো হ'ল আদা নহৰু পেষ্ট মই এনেকৈ আদা নহৰুখিনি একেলগে অকণমান তেলত ভাজি ৰাখোঁ আৰু মই মছলা দিছোঁ চব্জি মছলা নিমখ আৰু তিনি চাৰি চামুচমান দৈ দিম ডাঙৰকৈ চামুচেৰে দি দিছোঁ আৰু অকণমান ৰেড চিলি পাউডাৰ দিছোঁ কাশ্মীৰী ৰেড চিলি পাউদাৰ ভালকৈ সানি ল'ম এনেকৈ মেৰিনেশ্যন কৰি আচলতে আধা ঘণ্টা এঘণ্টামান থ'লে ভাল কিন্তু এতিয়া মোৰ একেবাৰে সময় নহ'ব সেইকাৰণে মই লগে লগেই বনাম পিঁয়াজ এটা কাটি লৈছোঁ আৰু ধনিয়াৰ ঠাৰিখিনি এইখিনি খুব ধুনীয়া ফ্লেভাৰ দিয়ে আৰু ঘৰৰ কাজৰ ঘৰৰ বিন এইখিনিও কাটি লোৱা হৈছে এতিয়া মই মই দালিয়াখিনি আগাৰুৰ ৰয়েল ইলেক্ট্ৰিক ৰাইচ কুকাৰটোতে বনাম এইটো আচলতে ওৱান পট মিল বনাবলৈ একদম ভাল হয় পটককৈ হয়ো আৰু খুবেই সুবিধা খুব কম সময়টো হয় মই ঘিউ দিছোঁ তাতে জিৰা শুকান জলকীয়া দি লৈছোঁ প্ৰথমতে ছতে মদত দিলোঁ আপোনালোকে দেখিলেই আৰু জিৰাখিনি ভাজি লৈ পেলাই সেইখিনি যে মেৰিনেট কৰি থৈছিলোঁ গোটেইখিনি দি দিম তাৰপিছত অকণমান লৰাই পিঁয়াজটো আচলতে আপোনালোকে আগতেও ভাজি ল'ব পাৰে মই এতিয়াই দিছোঁ একেলগে সকলোবিলাক দি দিম আৰু পাচলি গাজৰ কাটি থৈছোঁ যে ফ্ৰেঞ্চ বিন দুডাল ঘৰৰ সেইকেইডালেই আছিলে গোটেইখিনি দি একেলগে লৰাই লৈছোঁ অকণমান সময় লৰাই ল'ম তাৰপিছত ডালিয়াখিনি দিম উতল এটা আহিবলৈ ঢাক মাৰি দিলোঁ আৰু এনেকৈ আপোনালোকে দাঙি পেলাই লৰাইও থাকিব পাৰে এতিয়া এইখিনি দালিয়া ধুনীয়াকৈ কোমলি আছে বেছি পানী দিবৰ দৰকাৰী নাই এইখিনিও দিম আৰু লৰাম তাৰপিছত মোৰ এটা কাম আছে কামটো হয় মানে আঠ ন মিনিটত মোৰ খোৱা হৈ যাব এইখিনিয়ে চব ভালকৈ লৰাই ল'লোঁ আৰু বাতিটো খালি অকণমান পানী দিছোঁ চিলি চিলিয়াকৈ এয়া হৈ যাব অকণমান পদিনা পাত দি দিছোঁ খুব ধুনীয়া লাগে গোন্ধটো এতিয়া ঢাকি পেলাই আৰু নিমখটো এবাৰ চেক কৰি লৈছোঁ অকণমান কম আছে কাৰণ মেৰিনেট কৰোঁতেহে নিমখটো দিছিলোঁ মই এতিয়া ঢাক মাৰি দিলোঁ প্ৰথমতে ছটে মডত দিছিলোঁ যে এতিয়া ষ্টিম মডত দি দিম হৈ যাব ন মিনিট লাগিব নেকি দেখাইছে সেয়া ন মিনিট পঞ্চাছ ছেকেণ্ড এতিয়া মই অলপ চালাড পাত নিবলৈ আহিছোঁ ৰাতিপুৱা মই ব্ৰেকফাষ্টত চালাদ খাওঁৱেই বা আমাৰ ঘৰৰ সকলোৱে খায় চালাদ পাতটো মোৰ বিশেষকৈ প্ৰিয় প্ৰত্যেকবাৰেই কৰোঁ আপোনালোকে জানেই অলপমান মোৰ জোখত কাটি লৈছোঁ আৰু এইটো বস্তা কিহৰ দেখুৱাইছোঁ ৰ'ব তললৈ দৌৰি দৌৰি আহোঁতেই ৰাস্তাতে বস্তাটোও দেখুৱাইছোঁ এক বস্তা মূলা মূলা আচাৰ চাব নেকি এই বটল এই বটল ইয়াত অকল মূলা আছে তাৰপিছত ডাঙৰ বটল এটাই মই আচলতে অলৰেডি পেক কৰি তলে দিলোগৈ ডাঙৰ বটল এটাত মূলা গাজৰ আৰু জলকীয়া নহৰু আটা সেয়া হ'ল আৰু এইকণ বাঢ়ি থাকিলে আৰু সেই বটলটো আচলতে মই স্কুললৈ লৈ যাম কেলে নিমখ কৈ আছোঁ ৰ'ব আৰু এই বটল হ'ল পিহি পেলাই বনাইছিলোঁ পৰশি মূলা কাটিলোঁ কালি গোটেই প্ৰচেছটো কৰিলোঁ সেইকাৰণে আচলতে মই ভাল মানে বেলেগে ৰেচিপি শ্বুট কৰা নহ'লেই আৰু এই দু বটল ঘৰলৈ থৈছোঁ এইখিনি ঘৰলৈ থৈছোঁ আৰু মই এয়া ডালিয়া হয় মানে আচলতে মই আচাৰ পেকিং কৰিলোঁ পেকিং কৰি অন্তেক্ষক দিলোঁ যা তলে লৈ যায় বেগটো মানে দিলোঁ আচলতে মধুস্মিতা গোস্বামীক মোৰ কলিগ হয় সেইদিনা ফোন আহি কৰিলে যে বাইদেউ আপোনাক সোধা লাগিব নিমুচোন লাগিব কিয় নালাগিব বোলে কিমান লাগিব দুই কেজি তিনি কেজি পাঁচ কেজি মোৰো যিমান দিয়া দিবা মই ভাবিছোঁ দুই কেজি তিনি কেজিমান দিব তাই কি কৰিলে পাঁচ কেজি এটা বেগ আৰু বিছ কেজিমানৰ এটা বস্তা মোলৈ লৈ আনিছে ন স্কুললৈ আৰু চন্দনালেও লৈ আনিছে পাঁচ কেজিমান মানে আমি আচাৰ বনাওঁ আৰু খাই শুকোৱাই কিবা কৰে কি কৰে কৰক আচাৰ বনাই আমাৰ ফাৰ্মত বহুত হৈছিলে আৰু আপুনি খালী মোক এবটল আচাৰ দিলেই হ'ব এনে ক'লে চন্দনালো ক'লে তাইকো যে বাইদেউ আচাৰ বনাই দিব তাই খুব ভাল বনায় গতিকে মই আৰু ধৰ্ম সংকটত পৰিলোঁ নহয় গতিকে বিছ কেজিমানৰ বস্তাটো মূলাৰ খোলাই নাই পাঁচ কেজিটোৰ অকলে ক'লে কাটিবলৈ বহুতেই লাভ লাগিব বাইদেউ অকণমান কাটি দিব খুজিছিলে কিন্তু কথাটো হ'ল কি চাইজটো যদি ইফাল সিফাল হয় আচাৰ ভাল নহ'ব চব একে চাইজতে হ'ব লাগিব যে সেইকাৰণে মই নিদিলোঁ নিজে কাটিলোঁ ৰাতি চাৰে এঘাৰটা বাৰটামান বেজি গৈছেগৈ পৰহি তাৰপিছত কালিৰ দিনটো সেইখিনি কৰি মেলি ৰাতিলৈ আচাৰ বনালোঁ আৰু এতিয়া এইখিনিয়ে আচলতে সেইটো কাৰণে মোৰ এনেকৈ টাইম মেনেজ কৰিবলগীয়া হয় এতিয়া ওৱান পট মিল দহ মিনিটত হোৱা খাই যাম আৰু খাই গৈ পেলাই এটি দিম আৰু মই এতিয়া স্কুলত আপোনালোকক ৰিয়েকশ্যন দেখুৱাম কাৰণ মধুস্মিতালৈ বটলকেইটা দিম ষ্টাফৰ মাজতে মেলি দিম বাকীবোৰতো কেংকেং ৱেংকেং চিঞৰ কৰিবই পিছত ইয়াৰ পৰাই টেষ্ট কৰা গতিকে চবেই টেষ্ট কৰি গৈছেগৈ টেষ্ট কৰোঁতে মই আপোনালোকক মই ৰিয়েকশ্যনটো দেখুৱাম ঠিক আছে এতিয়া মই খাই লওঁ মোৰ দালিয়েটো কেনেকুৱা হৈছে চাই লওঁ হওক বহুত আৰু বিছ মিনিট সময় আছে মোৰ হাতত পাঁচ মিনিট মই খাওঁতে লগাম আৰু ইফাল সিফাল বস্তু চস্তু লওঁতে আৰু দহ মিনিট সাত মিনিট লাগে স্কুল পাওঁতে অন্তৰিশ আহিবলৈ ঠিক আছে ৰ'ব এইয়া দেখিলেনে খুব সুন্দৰকৈ হৈছে পানীখিনিও জোখত হৈছে আৰু খাবলৈ সঁচাকৈ বৰ ধুনীয়া হয় এবাৰ ট্ৰাই কৰি চাবচোন আৰু মই অলপমান বাঢ়ি লৈছোঁ লগত ল'ম চালাদ পাত আৰু মূলা আচাৰ দুয়োবিধেই লৈছোঁ আৰু এতিয়া খাই লওঁ মোৰ প্লেটৰ স্পাদ বিৰাট ফেভাৰিট হয় মানে খুব ভাল লাগে চালাডত মিহি মিহি কাটি দিও ভাল লাগে এনেকৈ খায়ো ভাল লাগে খুব ধুনীয়া টেষ্ট এটা আছে আৰু মই বেলেগে নিমখ নলওঁ কাৰণ খোৱা বস্তুৰ লগত খাওঁ যে নিমখটো বেলেঞ্চ হৈ যায় হৈ গ'ল তাৰপিছত চুলিখিনি মান্ধি ল'লোঁ মানে চল এখনেই লৈছোঁ বহুত হেৰি যে বহুত বতাহ ডিঙিটোত মানে মাৰিও থকিব পাৰি দৰকাৰ আৰু চুৱেটাৰ পিন্ধিলে বহুত গৰম উঠে আচাৰৰ ফিডবেকটো লওঁ আৰু চন্দনাই ভাল হৈছে আৰু চন্দনাই দুটা মূলা আচাৰ বনাইছে সেইগিলা নেদেখিলো এনেকুৱা চন্দনাই টেষ্ট কৰিবলৈ আনিছে আৰু এইটো এইটো মই ৰেচিপি বনাব লাগিব এইটো বহুত ধুনীয়া হৈছে আজি বহুতখিনি নায়েই এছ এছ এল চি এক্সামৰ ডিউটি পৰিছে যে কেইগৰাকীমানহে আছোঁ আমি